ফ্ৰেণ্ড ৱেলকাম বেক টু মাই চেনেল মোৰ নেটিভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম। আজি পিছে মই ব্লগ ভিডিঅ' বনোৱা নাই, আজি মই আনবক্সিং ভিডিঅ' বনাই আছোঁ। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মৰম ভালপোৱা কৰি যাব, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব। বলক তেতিয়াহ'লে সময় নষ্ট কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ড মই যে কৈছিলোঁ এইটোৱে হৈছে এইটো অৰ্ডাৰ ফ্লিপকাৰ্টৰ পৰা অহা। বলক তেতিয়াহ'লে খুলি চাওঁ। তো ফাইনেলি এইটো হৈছে মই ইউনিভাৰ্চেল ক্লিপ লেন্স, মানে মোবাইলত কেমেৰাৰ কাৰণে এইটো মই লেন্স অৰ্ডাৰ কৰিছিলোঁ। আৰু চ' ফ্ৰেণ্ড মানে এক গুলিত তিনি চিকাৰ, তিনিটা লেন্স দিয়া হয় ইয়াত 284ত। তো এতিয়া মাইক্ৰ' লেন্স আৰু এইটো ৱাইড এংগেল লেন্সটো মই মানে এনেই মানে মাইক্ৰ' আৰু ৱাইড এংগেল, এইটো মাইক্ৰ' আৰু ৱাইডটো মানে এনেকৈ লগাই কেনেও মানে ক্লিক কৰিব লাগে, দেখিবলৈ পাইছে চাওক। এতিয়া মই লগাই দিওঁ, চাওঁ কেনেকুৱা হয়। চ' ফ্ৰেণ্ড এতিয়া মাইক্ৰ' এণ্ড ৱাইড এইটো মাইক্ৰ' আৰু ৱাইড একেলগে দি ঠিকে আছে। ৱাইড এংগেল এণ্ড ফিছ আই যোনটো লেন্স আছে ঠিকে আছে, কিন্তু অনলি যোনটো মাইক্ৰ' আপোনালোকে ব্যৱহাৰ কৰিব সেইটো মই ভাল নাপালোঁ, মানে বাকী ঠিকে আছে। 284 দৰে কিমান ভাল দিব। চ' ফ্ৰেণ্ড এইটো ফিছ আইচ লেন্স মই এইটো ব্যৱহাৰ কৰি আছোঁ। আপোনালোকে দেখিবলৈ পাইছে ভিউটো বাৰু ধুনীয়াই হৈছে। আপোনালোকে দেখিবলৈ পাইছে ফিছ আইচ লেন্স আৰু ৱাইড এংগেল লেন্সটো বাৰু ঠিকে আছে, কিন্তু মাইক্ৰ' যোনটো লেন্স আছে সেইটো মানে ইমান ভাল নহয়। তথাপিও মানে ল'লেও ল'ব পাৰে, কিন্তু নল'লেও ভালেই মোৰ হিচাপত। সেই আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু সেই আৰু ছাপোৰ্ট কৰি যাব। ইমানো বেয়া নহয়, তেওঁক ল'বও পাৰে। মানে এই মাইক্ৰ'টো অলপমান সেই আৰু ধোৱা টাইপৰ। আজিলৈ ইমানেই, ধন্যবাদ, টাটা, বাই বাই, লাভ ইউ।